नमस्कार বন্ধুসকল আপোনালোকক স্বাগতম জনাইছো এডভান্স আসাম ইউটিউব চ্যানেলৰ অন্য এটা ভিডিওলৈ বন্ধুসকল আপোনালোকে জানেনে কেঁচা বুট খোৱাৰ পাছত কোন দুটা বস্তু ভুলটো খাব নালাগে জনাটো বহুত আৱশ্যক গতিকে জানিবলৈ ভিডিওটো হেকলকে নিশ্চয় চাই থাকিব আৰু ইয়াৰ লগতে কেটামান আছুই ধৰণৰ ফেক লৈছো গতিকে বলকছন ভিডিওটো আৰম্ভ কৰো बंधु अकल जोबार आपनालुकर बाबे आगबर हुआ प्रश्न तो होइसे अखमिया भाखार प्रथम चलचित्रखनर नाम कि यार उत्तर तो होइसे जयमती अंख ग्रहण करार बाबे धन्यवाद इतिया हाक्स नाजिर खंडतु आरंभ करू प्रथम प्रश्न तो होइसे भारतर कोनजनी सोवालिए एने एबिन मार्क्स हाजी उलियाइसे जितु मार्क्से करुणाक मारिबो पारे आसरीत मार्क्स नहयने आपनालोकक हे मार्क्सर लगते सोवालिजनीक देखाम गतिके चाइ थाकिबो हे सोवालिजनी होइसे बेंगलर दिगंतिका बोस साक्सन दु नम्बर तो आम सकुए जानू जो बता धुमुहा दिले चराबूर उड़बले असुविधा है नहयने कि कणविध चराय बता धुमुहा दिले एटा आनटर ऊपर उठी उड़े आचरीत नहयने आपनलोक दृश्य निश्चय देखाम केवल चाय थको यार उत्तर तो गुलबार्ग नाम चराविधे बता धुमुहा दिले एटा आनटर ऊपर उठी उड़े चाकसन दृश्य तो तीन नम्बर तो कौन जन व्यक्ति निजर डिंगी तो फेसार दौरे 180 डिग्री घूराब पारे आचरीत नहयने आपनलोक आचरीत दृश्य तो निश्चय देखाम यार उत्तर तो जार्मानी देशर मार्टिन नाम व्यक्ति डिंगी तो फेसार दौरे 180 डिग्री घूराब पारे साकसुन दृश्य तो चारि नम्बर तो कौन ट्राइबर मानु कल खोज कढ़ार सलनी दौड़ी जाए आपुनी जाने ने कौन ट्राइबर मानु जाने जो मोर उत्तर तो नोचर आगते अपना उत्तर तो जानवसुन यार उत्तर तो मेस्की कर तारा हमरा ट्राइबर मानु कल खोज कढ़ार सलनी दौड़ी जाए चाकसुन पाँच नम्बर तो आमार देशत जेनेदरे ड्रिंक कर गाड़ी चलवा अपराध ठीक तेनेदरे कौन देश ड्रिंक कर गोरु करबले नियाटो अपराध विभिन्न देशर विभिन्न आईन नहयने एने आन स्कटलैंड प्रचलन आछे आरु 51 सप्ताह पर्यन्त जेल हब पारे छय नम्बर तो आम गूगल क्या सार्च कर कार्बन डाइऑक्साइड गैस उत्पन्न है आपुन यार विषय ज्ञात ने जानवे चाय थक ज
যেতিয়া আমি গগলত কিবা এটা সার্চ কৰো তেতিয়া কেবল সুইচ ৰটাৰ ব্যৱহাৰ হয় যাৰ ফলত এনার্জি সৃষ্টি হয় আৰু হে এনার্জিৰ পৰাই কাৰ্বন ডাই অক্সাইড গেছ উৎপন্ন হয়। সাত নম্বৰটো হৈছে হংকঙত ডাঙৰ ডাঙৰ বিল্ডিংবোৰত কিয় বৃহৎ আকাৰৰ গাঁত ৰখা হয়। আপুনি ইয়াৰ কাৰণ জানেনে? জানিবলৈ চাই থাকক। হংকঙত ডাঙৰ ডাঙৰ বিল্ডিংবোৰত বৃহৎ আকাৰৰ গাঁত ৰখাৰ কাৰণ হৈছে যাতে সেই গাঁতেৰে ড্ৰেগনবোৰ সহজে পাৰ হৈ যাব পাৰে, কাৰণ তেওঁলোকৰ মতে ড্ৰেগনক বাধা দিলে অমংগল হয়। আঠ নম্বৰটো হৈছে কেৰেলাৰ এটা হাতীয়ে কেনেদৰে ক্ৰিকেট খেলে সেই দৃশ্য আপুনি দেখিছেনে বা চাবলৈ ইচ্ছুক নে? আপোনালোকক নিশ্চয় দেখুৱাম, কেৱল চাই থাকিব। কেৰেলাৰ এটা হাতীয়ে কেনেদৰে ক্ৰিকেট খেলে চাওকচোন। ন নম্বৰটো হৈছে কোনবিধ প্ৰাণীৰ হৃদপিণ্ড নাই? আপুনি জানেনে? জানে যদি মোৰ উত্তৰটো নুচাৰকতে আপোনাৰ উত্তৰটো জনাবচোন। আৰু এতিয়ালৈকে যদি ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰা নাই প্লিজ কৰি দিব। ইয়াৰ উত্তৰটো হৈছে কেঁচুৰ হৃদপিণ্ড নাই। দহ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে বন্ধুসকল, আপোনালোকে জানেনে কেঁচা বুট খোৱাৰ পাছত কোন দুটা বস্তু ভুলতো খাব নালাগে? জনাটো বহুত আৱশ্যক, গতিকে জানিবলৈ চাই থাকক। আৰু আপুনি যদি নতুন তেন্তে এনেধৰণৰ লাগতিয়াল তথ্যবোৰ পাই থাকিবৰ বাবে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব। তিয়াই থোৱা কেঁচা বুট খোৱাৰ পাছত তিতা কেৰেলা ভুলতো খাব নালাগে, কাৰণ তিয়াই থোৱা কেঁচা বুটত অক্সাইড থাকে আৰু তিতা কেৰেলাটো প্ৰচুৰ পৰিমাণে অক্সাইড থাকে, গতিকে দুয়োবিধ একেলগে খালে খৰ খুজতি এলাৰ্জি হোৱাৰ সম্ভাৱনা থাকে। আৰু দ্বিতীয়টো হৈছে কেঁচা বুট খোৱাৰ পাছত আচাৰ কেতিয়াও খাব নালাগে, কাৰণ আচাৰত ভিনেগাৰৰ লগতে বিভিন্ন ধৰণৰ মছলা থাকে। যদি কেঁচা বুট খোৱাৰ পাছত আচাৰ খোৱা হয় তেন্তে বুকু জ্বলা, পোৰা, পেটৰ বিষ আৰু হাৰ্ট এটেক পৰ্যন্ত হ'ব পাৰে। বন্ধুসকল, প্ৰত্যেকবাৰৰ দৰে এইবাৰ আপোনালোকৰ বাবে এটি প্ৰশ্ন আগবঢ়ালোঁ। প্ৰশ্নটো হৈছে কোনবিধ জন্তুৱে পেটৰ মোনাত পোৱালি লৈ ফুৰে? ইয়াৰ উত্তৰটো নিশ্চয় কমেণ্ট কৰি জনাব। মই সকলোৰে কমেণ্টবোৰ চাওঁ আৰু যিমান পাৰোঁ ৰিপ্লাই কৰিবলৈ চেষ্টা কৰোঁ। ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।